ଆଜି ଏପ୍ରିଲ ଚଉଦ ବିଶ୍ୱ ହିନ୍ଦୁ ପରିଷଦ ଜୟଶ୍ରୀରାମ ସଂଘ ଏବଂ ରାଷ୍ଟ୍ରୀୟ ସ୍ୱୟଂସେବକ ଆବାହକରେ ହିନ୍ଦୁ ସୁରକ୍ଷା ସମିତି ଆବାହକରେ ଆଜି ହନୁମାନ ଜୟନ୍ତୀ ପାଳନ କରାଯାଇଛି ଗୋଟିଏ ଓଡ଼ିଆମାନଙ୍କର ଏହା ହେଉଛି ନବବର୍ଷ ମହା ଉତ୍ସବ ମୁଖର ଦିନ এতে আমি সমস্তে গোটে নগর শোভাযাত্রা করার বাইক র্যালি বাহার করেছিল নয় পাটনার নূ সড়ক ছক পর্যন্ত টিগি মধ্য মধ্যে আমি যেতবে গত করুল সেই সময় রণেন্দ্র প্রতাপ স্বাই যে আজ বিধায়ক এঠিকার তাঁকর কুশ্চিত হীন রাজনীতি ফলরে সেখানে সে আম্বেদকর জয়ন্তী পান করলে সে রাস্তায় আমি আসি বাধাবিঘ্ন পৌঁছাইলে এবং বিভিন্ন হীনচক্ৰান্ত কৰি স্লোগান দি এইটো শোভা পাওঁ নহয় অতি নিন্দনীয় কথা এপ্ৰিল চৌদ পূৰা বিশ্বৰে কোনো ধৰ্ম হিন্দু হোৱতু খ্ৰীষ্টিয়ান হোৱাত মুছলমান হ'তু যে কোন ধৰ্ম হুঁতু সমষ্ট আমাৰ হিন্দু নৱবৰ্শ আ পনা সংক্ৰান্তি তাৰ সৈতে হনুমান জয়ন্তী সবু তৰফৰু সমস্ত জয় শ্ৰীৰাম আমে সমস্তে এইযোৰ ভাই মানে সব কহিলে কি নাই আমি এইটো না নক পৰ্যন্ত আমি ৰালি বাহ কলোঁ আৰু এই জাগাৰে ৰ এই সবুৰ মানে ক' সবুৰ মানে হ'ল গোটেই শান্তৰ বাৰ্তা তো আমি মানে শান্তি দ্ৰুত ভাৱেৰে সবু ভগৱান বজংগবা প্ৰভু শ্ৰী ৰামৰ বাৰ্তা পহঁচা সমস্তে যেমিতি মৰ্যাদা পুৰুষোত্তম প্ৰভু ৰামচন্দ্ৰ চৌদব বৰ্ষ বনবাস যাই আউ সমিতি বাৰ্তা দি যে অহিংসার কমিটি বার্তা দিয়ে আস মর্যাদা পুরুষ রামকর সেই বার্তাকে আমি সমস্ত পঁচাইয়া এই র্যালি বাহার কিন্তু কিছু সময় পূর্ব যা কি এঠাকার শাসিত শাসক আপনার মানে সমস্ত জাঁচান রণেন্দ্র প্রতাপ যে কি যশ রু অধিক বর্ষ এটি শাসন কার্য ধরি রকি তা হাতের বি শাসন মজবুত ভাবে অইভা জন শাসক কু রামচন্দ্রকে নিয়ে কি ডরে কোণপায় ମୋର ପ୍ରଥମ କୋଶ୍ଚିନ୍ ପ୍ରଭୁ ରାମଚନ୍ଦ୍ର ହନୁମାନଜୀଙ୍କୁ ନେଇକି ଏତେ ଡର କ'ଣ ପାଇଁ মৰ্যাদা পুৰুষোত্তম ৰাম আমি বি মানে আম্বেদকৰ জয়ন্তীৰে আম্বেদকৰ মানুচু আমি প্ৰভু ৰামচন্দ্ৰ মানুছোঁ আমি বি হনুমানজী মানুছু তো এতিয়া বিৰোধ কৰিব মানে ক' আমি তিগিৰিয়াৰ গান্ধী পঢ়িয়া ছকৰে আমি যেতিয়া ৰালী নেকি বাহিৰকি যাওঁ সেইঠিকাৰ বহুত লোক তাৰ ৰালী ভিতৰকি আছিকি আম মানুহ বিৰোধ কলে আম মানুহ বিৰোধ কলে সেইটা বৰ কথা নোহোৱা প্ৰভু ৰামচন্দ্ৰ বিৰোধ কলে যা কি পূৰা বিশ্বৰে যিয়ে কি ৰামচন্দ্ৰ মানুহ মানে ভাৰত বাহিৰ আছুন আমাৰ এইবাৰ ভব্যামি

समस्तर प्रभु गुण्गर्दी गरेर माने निज तर साहस नै त नपुष मानु छ भनेर पुरुषत्व नै जि प्रभु विरोध ज मोर गोटे गए छो कथा भगवान् हनुमान जि हौ स्वयम् फायर मिया

ସେତେବେଳେ ଆଜି ଆମ୍ବେଦକରଙ୍କ ଜୟନ୍ତୀରେ ଏକ ସାଧାରଣ ସଭା ମନ୍ତ୍ରୀ ରଣେନ୍ଦ୍ର ପ୍ରତାପ ସ୍ୱାଇଁ କରୁଥିଲେ ଯେତେବେଳେ ଆମ ଶୋଭାଯାତ୍ରାଟି ଠିକ୍ ସେଇ ବାଟ ଦେଇ ଯାଉଥିଲା ତାଙ୍କର ଗୁଣ୍ଡାମାନଙ୍କୁ ଲଗାଇ ତାଙ୍କର ନାରୀ ନେତ୍ରୀମାନଙ୍କୁ ଲଗାଇକି ଆମର ଶୋଭାଯାତ୍ରାକୁ ସେ ଭଣ୍ଡୁର କରିବାକୁ ଚେଷ୍ଟା କଲେ ଏବଂ ଆମକୁ ଗାଳି ଅସଭ୍ୟ ଭାଷାରେ ଗାଳିଗୁଲଜ ମଧ୍ୟ କଲେ ଗୋଟିଏ ତାଙ୍କୁ ପ୍ରଶ୍ନ କରିବାକୁ ଚାହୁଁଛି ରାଜା ରଣେନ୍ଦ୍ର ପ୍ରତାପ ସ୍ୱାଇଁ କ'ଣ ସନାତନୀ ହିନ୍ଦୁ ନୁହନ୍ତି କି ସେ ପ୍ରଭୁ ଶ୍ରୀରାମଙ୍କୁ पर्यादय पुरुष प्रभु श्रीराम को से आज विरोध कले इतिहास साक्षी अचे जो माने प्रभु श्रीराम को विरोध गर्छ मारे मिसिन्छ আও এইভ তৰ্ৱ এই অহংকাৰ বঢ়ি যায় আজি হনুমান জয়ন্তী উপলক্ষে প্ৰভু শ্ৰীৰামি তুজিবৰ সেই গৰ্ৱ অহংকাৰ বঢ়ি যায় আজি যোনভাল ভাৱেৰে সেই আমাৰ হনুমান ৰূপী ৰাম লক্ষ্মণ সীতা সমস্ত বছিছিল গাড়ী মধ্য ওলাই পচাই নেকি কিন্তু এইভাল যি গুণ্ডাৰাজ এইভাৱে অভদ্ৰাম এইভাল মানে হিংসা চালিছে আঠগড়ে প্ৰভু শ্ৰীৰম তথা বুজিব হিন্দু সুৰক্ষা মঞ্চ এবি হিন্দু সংগঠন মাধ্যমেৰে এক ৰালী আমাৰ হিন্দু ওড়ীয়া নৱবৰ্শৰে প্ৰতীবৰ্ষক ঠাৰু নূপ পাটনা পৰ্যন্ত এক বিশা ৰাষ্টিত হুই এই বছ অনুষ্ঠিত হৈছিল কিন্তু দুখৰ বিষয় যেতিয়া তিগিৰিয়ু যি নূপে ৰা আমাৰ বাহিলা যেতিবা তিগিৰিয়া গড় প্ৰৱেশ কলা তেতিয়া বিজে ডি আজি আম্বেদকৰ জয়ন্তী ৰণেন্দ্ৰ প্টা নেতৃত্বৰে অনুষ্ঠিত হৈছিল সঠেৰে তাৰ কুচক্ৰি কিছু কোজি নেকি নাৰী নেত্ৰী মানে আমাৰ যি বছি ৰাম লক্ষ্মণ সীতা হনুমান তুমি বিৰোধ কলে গাড়ী টানি আনিলে কিন্তু মোৰ প্ৰশ্ন ৰাজা স্বয় জনে হিন্দু হৈ কিভ হিন্দু মান প্ৰতী মৰ্যাদা পুৰুষ শ্ৰী ৰামচন্দ্ৰ এইবিলাক ব্যৱহাৰ এয়া শোভনীয় নুহে কাৰণ হিন্দু সমাজ হিন্দু সমাজ প্ৰুণ্ঠৰাঘাত মৰ্যাদা পুৰুষ ৰামচন্দ্ৰ আৰু বজৰং দল হনুমানক যিয়ে বিৰোধ কৰি ৰংস হৈ যায় মোৰ আশা এই যে আছু নিৰ্বাচন ନିର୍ବାଚନରେ ସେ ପଇଁତିରିଶ ବର୍ଷ ଶାସନ କରି ନିଜକୁ ଜଣେ ମୁଷ୍ଟିମୟ ଏବଂ ଗୁଣ୍ଡାଗର୍ଦ୍ଦିର ଶାସନ ଚଳିଛନ୍ତି ଆଠଗଡ଼ ତିଗିରିଆରେ ତାଙ୍କୁ ପ୍ରଭୁ ଶ୍ରୀରାମଚନ୍ଦ୍ର ଆଭିଶାପ ଦିଅନ୍ତୁ ସେ କେମିତି ଦୁଇ ହଜାର ଚବିଶରେ ତାଙ୍କ ଶାସନ ଯାଉ ଏବଂ ଆଠଗଡ଼ ତିଗିରିଆରେ ରାମ ରାଜ ସୃଷ୍ଟି ହେଉ କାରଣ ରାଜା ସ୍ୱାଇଁ ଜଣେ ଗୁଣ୍ଡା ହୋଇ ନିଜେ ପ୍ରମାଣ କରିଦେଲେ ଯେ ସେ ଜଣେ ହିନ୍ଦୁ ବିରୋଧୀ ଏବଂ ହିନ୍ଦୁମାନଙ୍କୁ ସଦାବେଳେ ବିରୋଧ କରନ୍ତି ଗୋରୁ ବେପାରୀମାନଙ୍କୁ ପ୍ରସବ ଦିଅନ୍ତି ଏହା ମୋର ଅନୁରୋଧ ସାରା ଆଠଗଡ଼ ତିଗିରିଆବାସୀଙ୍କି ହିନ୍ଦୁ ସମାଜକୁ ରାଜା ସ୍ୱୟଂ ଯେ ଏଭଳି ଏଭଳି ଅନୁଷ୍ଠାନକୁ ଧ୍ୱଂସ କରିବାକୁ ପ୍ରି ପ୍ଲାନିଂ କରିଥିଲେ ତାଙ୍କୁ ସାରା ଆଠଗଡ଼ର ହିନ୍ଦୁ ସମାଜ ତାଙ୍କୁ ଏହି ଶାସନକୁ ଟଳମଳ କରିବେ ଏବଂ ଗାଦିଯୁଦ୍ଧ କରିବେ ଜୟ ଶ୍ରୀରାମ ଯଦି ଆପଣଙ୍କୁ ଆମ ଭିଡ଼ିଓଟି ଭଲ ଲାଗିଲା ତେବେ ଆମ ଚ୍ୟାନେଲକୁ ଲାଇକ୍ ସେୟାର୍ ଓ ସବସ୍କ୍ରାଇବ୍ କରିବାକୁ ଜମା ବି ଭୁଲନ୍ତୁ ନାହିଁ